মই ভাবো অসমৰ জাতীয় মহানায়ক ডক্টৰ হিমন্ত বিশ্ব শৰ্মা হ'ব লাগে। হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া হওক বা আমাক জইন কৰাইছিলে সিদ্ধাৰ্থ ভট্ট ডাঙৰীয়াই, যদি কিবা ভাল কৰিছো তেখেতে গৰ্বিত অনুভৱ কৰিব লাগে, যদি কিবা বেয়াও কৰিছো তেওঁৰ কাৰণে হৈছে বুলি আহিব লাগে। আৰু ৰাজেন গোহাঁই ডাঙৰীয়াই এটা কথা কৈছে যে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই ডিলিমিটেশ্যনখন সম্পূৰ্ণ কৰিছে বা সম্পন্ন কৰিছে। কিন্তু আমি সকলোৱে জানো যে ভাৰতৰ নিৰ্বাচন আয়োগেহে ডিলিমিটেশ্যন প্ৰক্ৰিয়া সম্পূৰ্ণ কৰে, তাত কোনো চৰকাৰ বা কোনো ব্যক্তিৰ ইনফ্লুৱেঞ্চ ইণ্টাৰফেৰেঞ্চ বা ইণ্টাৰভেনশ্যন থাকে বুলি আমি নাভাবোঁ বা সকলোৱে জানে। ৰাজেন গোহাঁই ডাঙৰীয়া এগৰাকী কেন্দ্ৰীয় চৰকাৰত মন্ত্ৰী আছিল, চাৰিবাৰ তেখেত সাংসদ, গতিকে তেখেতে কিহৰ ভিত্তিত ক'লে যে মুখ্যমন্ত্ৰী ডাঙৰীয়াই এই ডিলিমিটেশ্যন প্ৰক্ৰিয়াটো সম্পূৰ্ণ সম্পন্ন কৰিছে, সেইটো তেখেতে জানিব। সকলোৱে জানো ভাৰতবৰ্ষত ডিলিমিটেশ্যন প্ৰক্ৰিয়া সম্পূৰ্ণ কৰে ভাৰতৰ নিৰ্বাচন আয়োগে, গতিকে ৰাজেন গোহাঁই ডাঙৰীয়াইহে এইটো কথা ভালদৰে জানিব কিয় তেখেতে মুখ্যমন্ত্ৰী ডাঙৰীয়াক অভিযোগ কৰিছে। ৰাজেন গোহাঁই ডাঙৰীয়াই কোৱাৰ দৰে যদি মুখ্যমন্ত্ৰী ডাঙৰীয়াই এই ডিলিমিটেশ্যন প্ৰক্ৰিয়াটো সম্পূৰ্ণ কৰিছে, তেতিয়াতো মই ভাবো অসমৰ জাতীয় মহানায়ক ডক্টৰ হিমন্ত বিশ্ব শৰ্মা হ'ব লাগে। কাৰণ সকলোৱে কৈ আছে যে খিলঞ্জীয়াৰ ভাৰতীয়ৰ বা হিন্দুৰ ছিট 104টালৈকে বাঢ়িলে, আৰু আমি দেখি আছো বদৰুদ্দিন আজমল হওক, চেয়াৰমান আলী হওক বা মুছলমান নেতাসকলে কৈ আছে এই ডিলিমিটেশ্যনে মুছলমানক শেষ কৰি দিলে। চেয়াৰমান আলীয়ে কৈ আছে যে মুছলমানে আৰু ৰাজনীতি কৰিব বাদ দিয়ক, মুছলমানৰ ছিট কমি গ'ল, 22টালৈ লৈ অহা হ'ল, যে মুছলমান মানুহে এতিয়া আৰু ৰাজনীতি কৰিব নালাগে, পঢ়িব লাগে আৰু ব্যৱসায় বাণিজ্যত লাগিব লাগে। মই এটা কথা অসম চৰকাৰৰ মন্ত্ৰী হিচাপে ক'ব পাৰোঁ, এইটোখিনি যেতিয়া প্ৰকাশ হ'ব তেতিয়া ৰাজেন গোহাঁই ডাঙৰীয়াই হিন্দু হিচাপে গৰ্ব অনুভৱ কৰিব। কোনে কোনে মিছন বসুন্ধৰাৰ যোগেদি মাটি পাব বা মাটি ইতিমধ্যে পাইছে, এই লিষ্টখন আমি ৰাজেন গোহাঁই ডাঙৰীয়াক দিয়াৰ ব্যৱস্থা কৰিম, মই মন্ত্ৰী হিচাপে কৈছোঁ। আৰু মই এটা কথা তেখেতক গেৰেণ্টি দিব পাৰোঁ, এই লিষ্টখন চাই তেখেতে হিন্দু হৈ গৰ্বিত অনুভৱ কৰিব। এতিয়া নগাঁও ছিটটোত তেখেতে কিয় হাৰিব বুলি কৈছে মোৰ জানিবলৈ অলপ কষ্ট। মই নগাঁৱৰে এজন, নগাঁও লোকসভা সমষ্টিৰ এজন মই বিধায়ক, এজন ভোটাৰ, আমিতো জিকিম বুলি ইলেকশ্যন খেলিবলৈকে ৰেডি হৈছোঁ, তেখেতে কিয় হাৰিম বুলি ভাবিলে মই নাজানো। আৰু নগাঁৱৰ কথাটো হ'ল তেওঁৰ ব্যক্তিগত কথা, মই ক'বলৈ বেয়া পায়ো কৈছোঁ। ৰাজেন গোহাঁই ডাঙৰীয়াক যথেষ্ট সন্মান কৰোঁ, তেখেতে মোক সহায়ো কৰিছে, মই কৃতজ্ঞ হিচাপেও কৈছোঁ যে নগাঁৱৰ ছিটটোৰ কথাটো ব্যক্তিগত কথা, তেখেতৰ ব্যক্তিগত কথাৰ পৰা ঊৰ্ধত গৈ ৰাজেন গোহাঁই ডাঙৰীয়া অসমৰ কথা ভাবিলে মই অন্ততঃ সুখী হ'ম, কাৰণ মই সেই ব্যক্তিগৰাকীক মই যথেষ্ট সন্মান কৰোঁ। সেইটো উচতাই জোল খোৱা বুলি কয় ভূপেন বৰা ডাঙৰীয়াই, উচতাই জোল খুৱাই কিবা এটা যদি দুটা ছিট জিকিব পাৰে সেই ধান্দা কৰিছে, এইবিলাক লাভ নাই, জিকিম আমিয়ে, জিকিম আমিয়ে, অহাবাৰ 100 পাৰ, আপোনালোকে চাব 2026ৰ ইলেকশ্যন অহাবাৰ 100 পাৰ, আৰু লোকসভাত আমি 12টা ছিট জিকিম। গতিকে ভূপেন বৰা ডাঙৰীয়াই উচতাই জোল খুৱাই জোল খাবলৈ চেষ্টা কৰি লাভ নহ'ব। মইতো 9 বছৰ হ'লেই আৰু মোৰ কেনেকৈ, মই নতুন হৈ আছোঁ। অহা 28 তাৰিখে হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ বিজেপিৰ যোগদানৰ 8 বছৰ শেষ হৈ 9 বছৰত ভৰি দিব, মানে মই 9 বছৰত বিজেপিত জইন কৰা ভৰি দিম, এতিয়াও মই নতুন হৈ আছোঁ নেকি, এটা দশকে হ'ব আৰু, আৰু 1 বছৰ গ'লে এটা দশকে হ'ব, সেইটো কোন কোন নতুন মই নাজানো, মই কিন্তু নতুন নহয়। এতিয়া সিদ্ধাৰ্থ দাকো যথেষ্ট সন্মান কৰোঁ, সিদ্ধাৰ্থ দায়ে আমাক যোগদান কৰোৱাইছিলে, তেখেতেই যিহেতু যোগদান কৰাইছিলে তেখেতেহে আমাক যোগদান কৰাইছিলে, হয়নে নহয়? হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া হওক বা আমাক জইন কৰোৱাইছিলে সিদ্ধাৰ্থ ভট্ট ডাঙৰীয়াই, যদি কিবা ভাল কৰিছো তেখেতে গৰ্বিত অনুভৱ কৰিব লাগে, যদি কিবা বেয়াও কৰিছো তেওঁৰ কাৰণে হৈছে বুলি আহিব লাগে।